প্ৰিয় শ্ৰোতামণ্ডলী, কবিতাৰ গধূলিলৈ আকৌ এবাৰ জনাইছোঁ আপোনালোকক মই ডাক্তৰ অৱনী বৰুৱাই। আগন্তুক ফাকুৱা উৎসৱৰ আগতীয়া সম্ভাষণ আজি আপোনালোকৰ বাবে মই লৈ আহিছোঁ এটি কবিতা। নাম দিছোঁ যাৰ চেতনাৰ বৈপৰীত। আহকচোন শুনো কবিতাটি কেনেকুৱা হৈছে, জনাবলৈ কিন্তু নাপাহৰিব। মই গাই দিছোঁ। চেতনাৰ বৈপৰীত তুমি চুই দিলেই শতাব্দী প্ৰাচীন শিলেও সাৰ পাই উঠে। তুমি চুই দিলেই শতাব্দী প্ৰাচীন শিলেও সাৰ পাই উঠে। তুমি চুই নিদিবা শাপগ্ৰস্ত পাষাণক মুক্তি নিদিবা। তুমি চুই নিদিবা শাপগ্ৰস্ত পাষাণক মুক্তি নিদিবা। তোমাৰ প্ৰিয়ম্বদ শব্দৰ চমকত ভমককৈ জ্বলি উঠে ফাগুনৰ জুই। তোমাৰ প্ৰিয়ম্বদ শব্দৰ চমকত ভমককৈ জ্বলি উঠে ফাগুনৰ জুই। তুমি শব্দত বিজুলী নেৰিবা, জয় পৰি থাকিব দিয়া বিজিতৰ হৃদয়। তুমি শব্দত বিজুলী নেৰিবা, জয় পৰি থাকিব দিয়া বিজিতৰ হৃদয়। তুমি গুণগুণালেই আকাশে বতাহে ভাহি উঠে সপ্তসুৰৰ মিঠা ৰোহন। তুমি গুণগুণালেই আকাশে বতাহে ভাহি উঠে সপ্তসুৰৰ মিঠা ৰোহন। তোমাৰ গুণগুণনিত যেন প্ৰকাশ নহওক কাৰো সৃষ্টিৰ উন্মেষণ। তোমাৰ গুণগুণনিত যেন প্ৰকাশ নহওক কাৰো সৃষ্টিৰ উন্মেষণ। কিয়নো তুমি যে কদাপিও নহ'লা নিজৰেই সৃষ্টিৰ প্ৰেৰণা। তুমি যে কদাপিও নহ'লা নিজৰেই সৃষ্টিৰ প্ৰেৰণা। ইমানেই, ধন্যবাদ।